গুড মৰ্ণিং আজন সকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলোৰে ভালে। আৰু মই বৰষাই মোৰ আন্তি ব্লগলৈ আকৌবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া টাইম হৈছে 6:30, আমি যাবলৈ লৈছোঁ ডিব্ৰুগড়। লগতে বৰষুণো আহি গ'ল, পূৰা টুপটুপকৈ বৰষুণ দিছে। এতিয়া কেনেকৈ যাওঁ সেইটো টেনশ্যন হৈ গৈছে। বাৰু ঠিক আছে, আমি গৈ লওঁ, আপোনালোকক লগ পাম পাছত, ষ্টেচন পাই লওঁগৈ, তাৰপিছত লগ পাইছোঁ আপোনালোকক। আমি এতিয়া গৈ আছোঁ, এইডোখৰ স্কুটিত যাওঁ গৈ আছোঁ। এতিয়া চিপচিপিয়া বৰষুণ দি আছে। আমি পাই গ'লোহি আমগুৰি। চেলেঘাটৰ পৰা মাত্ৰ 5 মিনিট লাগে আমগুৰিলৈকে। আমি পেচেঞ্জাৰখনত আহিছোঁ। এতিয়া আমি যাম ডিব্ৰুগড়। ডিব্ৰুগড় যাম নাগালেণ্ড এক্সপ্ৰেছখনত। টাইম আছে 7:30 আৰু আমাৰ হাতত আছে আধা ঘণ্টা টাইম। আমি অকণমান ষ্টেচনতে পঢ়িব লাগিব, তাৰপিছত যাম আৰু, আপোনালোকক দেখাই গৈ থাকিম। তেতিয়াহ'লে মোৰ ভিডিঅ'টো আপোনালোকে কণ্টিনিউ কৰিব, ঠিক আছে? এতিয়া আমি চিমানগুৰিত পালোহি। চিমানগুৰিত ৰৈ আছোঁ ষ্টেচন। আমি এতিয়া যাম ডিব্ৰুগড় ষ্টেচনৰ পৰা বাণীপুৰ গেটলৈকে বেটেৰী ৰিক্সাত যাম। 20 ৰুপিজ ল'ব আৰু আপোনাৰ বাণীপুৰ মানে গেটৰ পৰা নালিয়াপুললৈকে লৈ 10 ৰুপিজ অ'টোত। আৰু যদি আপোনালোক ডাইৰেক্ট যদি অ'টোবোৰ ৰাখি থৈছে, দেখিছে নহয় এইবোৰ অ'টো, এইবোৰে লৈ 50 ৰুপিজ তেওঁলোকে। আমি কম খৰচতে যাম, 20 ৰুপিজ এটা বাচিব। সেইটো কাৰণে আমি এতিয়া বেটেৰী ৰিক্সাত বহি ল'লোঁ মায়ে মই। এতিয়া আমি পালোহি নালিয়াপুল ৰেলৱে হস্পিটেল। আপোনালোকক অকণমান হস্পিটেলৰ পৰিৱেশটো দেখাই দিছোঁ বাহিৰৰ পৰাই। আমি এতিয়া একদম ডাইৰেক্ট আহি পালোহি ডিব্ৰুগড় ষ্টেচন, কাৰণ আমাৰ কামখিনি হৈ গ'ল আৰু আপোনালোকক মই দেখাব নোৱাৰিলোঁ, কাৰণ মোৰ ফোনটো একদম চাৰ্জ নাই, ফোনটো অফ হৈ যাব এতিয়া। সেইটো কাৰণে ডাইৰেক্ট ষ্টেচনত আহি দেখাইছোঁ আৰু আপোনালোকক, কাৰণ ষ্টেচনত মোৰ এটা বস্তু দেখাবলৈ আছে আপোনালোকক। সেইটো কাৰণে ভিডিঅ'টো কৰিলোঁ, নহ'লে মই ভাবিছিলোঁ একদম কাইলৈ ঘৰত গৈ ফোনটো ভিডিঅ' কৰিম আৰু, কিন্তু আপোনালোকক বস্তু এটা দেখাব আছে। সেইটো চাওকচোন বাৰু, ইমান ডাঙৰ ফেন দেখিছেনে বাৰু আপোনালোকে আগতে ক'ৰবাত? চাওকচোন কিমান ডাঙৰ ফেন।
ইফালে হয় টিকেট কাউন্টাৰ। খাবলৈ কিবা এটা লৈ লওঁ ইয়াৰ পৰা। এতিয়া আমি পুৰা ধুনীয়াকৈ বহি ল'লোঁ ট্ৰেইনত আৰু এইফালে খোৱা বস্তু লৈ ল'লোঁ চিপ্ছ চিপ্ছ খানা লৈ থাকিম আৰু এতিয়া আজি মোৰ ভিডিঅ'ৰ ছেকেণ্ড ডে'। কালি মানে কি হ'ল জানেই নহয় ফোনটো অফ হৈ থাকিলে আৰু মই চাৰ্জাৰ পাতি নিয়া নাছিলোঁ, নহ'লে ট্ৰেইনত ফোন চাৰ্জ দিব পাৰিলোঁ হয়। একো নাই বাৰু, এয়া চাওকচোন কি বনাইছে মায়ে, ভূত জলকীয়া আচাৰ পূৰা ডাঙৰ ডাঙৰ টেমাত ভৰাই থ'ব এতিয়া। আৰু যদি আপোনালোকক ভূত জলকীয়াৰ আচাৰৰ ৰেচিপিটো লাগে তেতিয়াহ'লে মোক কমেণ্ট কৰিব, ঠিক আছে। আৰু এইফালে আমাৰ ওচৰতে বাগান এখন আছে, চাওকচোন ইমান ৰ'দত কেনেকৈ পাত তুলিছে বাৰু তেওঁলোকে। হেল্ল' অজন, গুড ইভিনিং। এতিয়া আমি গৈ আছোঁ ফাৰ্মলৈ। কিয় গৈ আছোঁ জানেনে আপোনালোকে? আমি এতিয়া অ' হয় নেকি, বাঘ আছে এইফালে, চাওক চবফালে বাঘ আছে, বাঘ আছে, দেখিছেনে? আৰু আমি এতিয়া গৈ আছোঁ এজিকালি, আপোনালোকক দেখাম বাৰু পাছত। তেতিয়াহ'লে মোৰ ভিডিঅ'টো চাব লাগিব ন, ব'লক মোৰ লগতে গৈ থাকোঁ। গা ধুবগে লাগে বৰষা বাই, এইফালে চা আকৌ। আমি পাই গ'লোহি আমি য'ত আহি আছিলোঁ। এয়া চাওকচোন কি ধুনীয়া ধুনীয়া লিচু, ৰঙা ৰঙা হৈ একদম ওচৰতে ওচৰতে পকি আছে। চাওকচোন ঢেৰ লিচু গছ আছে ইয়াত, গম পাই? আৰু আমি ক'ত আহিছোঁ জানেনে? এতিয়া আমি ক'ত আছোঁ? আমি আছোঁ কলিয়াপানীৰ ফাৰ্মত। আৰু ইয়াতে আগতে আমাৰ তাতে কাম কৰিছিলে, মানে আমাৰ ককাই চাকৰি কৰিছিলে ইয়াতে। আৰু ইয়াত চব গছে আছে, আম গছ আছে, কঁঠাল গছ আছে, নাৰিকল গছ আছে। আৰু আমি আমি খাব আহিছোঁ এতিয়া লিচু। হাই অজন, আজি ৰাতিৰ খানা মই বনাম। এতিয়া মই গ্ৰীণ মটৰ তিয়াইছোঁ, এঘণ্টামান হৈ গ'ল তিওৱা।
কুকার দিলো মটর পনির বনাম আর জিরা রাইস বনাম কুকার দিলো তেতিয়া পাছত লগ পাইছো আপোনালোকক পনির আনি থোৱা আছিলে দুদিনমান হৈ গ'ল আনি থোৱা কিন্তু মায়েও বনোৱা নাই ভাবিলো আজি ময়ে বনাওঁ মাক ক'লো ময়ে বনাওঁ দিয়াচোন এয়া পনির কাটি লওঁ ধুনীয়াকৈ আনফালে মই লৈছোঁ বিলাহী পিঁয়াজ কিচমিচ কাজু আদা নহৰু অকণমান অকণমান আৰু জলকীয়া দুটা লৈ লৈছোঁ আৰু এইখিনি মই অকণমান তেল দি ভাজি ল'ম তাৰপাছত মিক্সাৰ গ্ৰাইণ্ডত গ্ৰাইণ্ড কৰি ল'ম দেখাই আছোঁ ৰ'ব আপোনালোকক এতিয়া মই দি দিছোঁ এতিয়া মই অকণমান ভাজি ল'ম পাঁচ মিনিটমান মায়ে সেইখিনি যোনখিনি ভাজি লৈছিলোঁ পিঁয়াজ নহৰু আদা বিলাহী সেইখিনি মায়ে গ্ৰাইণ্ড কৰি দিছে মিক্সাৰ গ্ৰাইণ্ডাৰ আৰু মই ভাবিলোঁ পনীৰখিনি অকণমান ৰঙা ৰঙা অকণমান জাষ্ট ৰঙা হোৱাকৈ ভাজি লওঁ যাতে খাবলৈ টেষ্টি হয় কিছুমানে কেঁচাকৈও দিয়ে মই কেঁচাকৈ দিওঁ কিন্তু মায়ে ক'লে কি অকণমান ভাজি ল'বলৈ মোৰ ভাজিও হৈ গ'ল এতিয়া বিলাহী গ্ৰাইণ্ডখিনি মই দি দিছোঁ তেল গৰম হৈ গ'ল মই দেখিছে নহয় উতলি আহিছে আৰু যেতিয়া তেল গ্ৰেইনি আহিব আৰু গোন্ধটো যেতিয়া ধুনীয়া আহিব আপোনালোকে তেতিয়া মটৰখিনি দি দিব এতিয়া মই মটৰখিনি দি দিম আৰু গোন্ধ মজা আহিছে খাবলৈ কেনেকুৱা হয় নাজানো আৰু মই মটৰ দি দিছোঁ ইয়াতে মায়ে এনেকৈয়ে ৰিচিপাৰ কৰি দিলে ইয়াতে মানে পানী অকণমান আছিলে সেনেকৈ দি দিছোঁ কুকাৰ ইয়াতে এয়া গোন্ধ থকা তাক লাগিছে নিমখ দিছোঁ সোৱাদ অনুযায়ী নিমখ মিক্স কৰি লৈছোঁ ধুনীয়াকৈ ধুনীয়াকৈ উতলি আহিছে দেখিছেনে এতিয়া মই পনীৰখিনি দি দিম এপিচ পিচকৈ ধুনীয়াকৈ এতিয়া নহয় অকণ পাছত পনীৰ দি দিছোঁ ধুনীয়াকৈ দিলোঁ কি ধুনীয়া হৈছে চাওকচোন এতিয়া অকণমান কালাৰটো বেলেগ বেলেগ লাগিছে পুনৰ কিন্তু বৰ ধুনীয়া হৈছে এতিয়া দি দিম ইয়াতে আমুল ক্ৰীম অকণমান এতিয়া খাবলৈ টেষ্টি হ'ব হৈ যাব ইংলাচ দেখিছেনে কি ধুনীয়া এতিয়া আৰু মই লাষ্ট টাইমত অকণমান বাটাৰ দি দিছোঁ যাতে গোন্ধটো ধুনীয়া আহে আৰু খাবলৈ অকণমান টেষ্টি হয় আৰু আনফালে মোৰ কুকাৰ গৰম হৈ গ'ল মই বনাম এতিয়া জিৰা ৰাইচ মই দিছোঁ ঘি 3 চামুচ একদম ডাঙৰ চামুচত 3 চামুচ দি দিছোঁ গৰম হৈ গৈছে খুবেই মজা লাগিব খুবেই মজা লাগিব এতিয়া মই দি দিছোঁ জিৰা মই চাউলখিনি এতিয়া কুকাৰত দি দিলোঁ আৰু এইখিনিতে মোৰ এটা কথা ক'বলগীয়া আছে আপোনালোকক সেই গ্লাছটো দেখিছে নহয় মই এই গ্লাছটোৰে 1 কাপ বাচমতি চাউল লৈছিলোঁ আৰু সেইটো জোকেৰে মই দুগিলাছ পানী দি দিছোঁ কুকাৰত আৰু আপোনালোকে এনেকৈ জোক এটা লৈ চাউল দিব আৰু পানী দি দিব নহ'লে পানী কেতিয়াবা বেছি হৈ গ'লে মানে ভাতটো বেয়া হৈ যায় ঢিলা হৈ যায় বা টান হৈ যায় কিবা এটা হৈ যায় আৰু মোৰ সেইটো জোক মই ধুনীয়াকৈ দি ল'লোঁ আৰু এটা চিটি এতিয়া মই কুকাৰৰ ঢাকনি মাৰি দিম এটা চিটি হৈ গ'লে মোৰ জিৰা ৰাইচ কমপ্লিট হৈ যাব এয়া মই মটৰ পনীৰ আৰু জিৰা ৰাইচ খালোঁৱেই পাহৰি গৈছিলোঁ ভিডিঅ' কৰিবলৈ আকৌ মনত পৰিছে কাৰণে ভিডিঅ'টো কৰি দেখাইছোঁ আপোনালোকক সঁচাকৈ কৈছোঁ মটৰ পনীৰ খাবলৈ ইমানেই টেষ্টি হৈছে আৰু জিৰা ৰাইচ মটৰ পনীৰ বাৰু মই আগতে বনাওঁ কিন্তু জিৰা ৰাইচ আজি ফাৰ্ষ্ট টাইম বনাইছোঁ খুবেই টেষ্টি হৈছে আৰু ইমান ধুনীয়া হৈছে ন মানে আপোনালোকেও এনেকৈ বনাই খাব পাৰে চিম্পল হয়